নমস্কাৰ সকলোকে স্বাগতম জনাই ষ্টুডিঅ'ত মই হিমাদ্ৰী শৰ্মা। আমেৰিকাই আজি নিজ দেশখনৰ পূব উপকূলত এটা সন্দেহজনক চীনা গুপ্তচৰ বেলুন গুলীবৰ্ষণ কৰে। এই তথ্য দেশবাসীৰ স্থানীয় সংবাদ মাধ্যমে প্ৰদান কৰিছে। চলিত সপ্তাহৰ আৰম্ভণিতে আমেৰিকাই দাবী কৰিছিল যে গুপ্তচৰ বেলুনে উত্তৰ আমেৰিকাৰ সংবেদনশীল সামৰিক স্থানসমূহত চোৰাংচোৱা চলাই আছিল। ইয়াৰ পৰিপ্ৰেক্ষিতত বিমান প্ৰশাসনে দিনটোত তিনিটা দক্ষিণ পূব বিমানবন্দৰৰ অস্থায়ীভাৱে বন্ধ কৰি দিছিল, যাক আমেৰিকাই ৰাষ্ট্ৰীয় সুৰক্ষা প্ৰচেষ্টা বুলি কৈছিল। স্থানীয় সংবাদ মাধ্যমৰ ভিডিঅ'ত এটা সৰু বিস্ফোৰণ দেখিবলৈ পোৱা গৈছিল, যাৰ পিছত বেলুনটো পানীত পৰি গৈছিল। যিমান সম্ভৱ বেলুনৰ আৱৰ্জনা আঁতৰাবলৈ জাহাজসমূহ মোতায়েন কৰা হৈছিল। বেলুনটো ধ্বংস কৰাৰ কেইঘণ্টামান পূৰ্বে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনে বেলুনটোৰ ঘটনাটো চোৱা চিতা কৰাৰ প্ৰতিশ্ৰুতি দিছিল। চীনৰ সৈতে সম্পৰ্ক আৰু বেলুনৰ ঘটনা সন্দৰ্ভত সাংবাদিকে মন্তব্য দিবলৈ কোৱাত বাইডেনে সাংবাদিকসকলক কয়, আমি সেইটো বিবেচনা কৰিম। বেলুনটো প্ৰথমতে 28 জানুৱাৰীত আমেৰিকা যুক্তৰাষ্ট্ৰৰ আকাশ সীমাত প্ৰৱেশ কৰা দেখা গৈছিল। শনিবাৰে দেশখনৰ উত্তৰ কেৰলিনাত উপস্থিত হোৱা আন্তঃমহাদেশীয় বেলিষ্টিক মিছাইল ছাইলৰ স্থান মণ্টানত বগা বেলুনটো স্থিৰ হৈ আছিল। শুক্ৰবাৰে চীনৰ বৈদ্যুতিক মন্ত্ৰালয়ে বেলুনটো চীনৰ আছিল বুলি নিশ্চিত কৰিছিল, কিন্তু মন্ত্ৰালয়ে কয় যে এইটো এটা অসামৰিক বিমান জাহাজ যিয়ে জলবায়ু গৱেষণা চলাই আছিল আৰু ভুলবশতঃ উৰি গৈছিল। আমেৰিকা যুক্তৰাষ্ট্ৰৰ বিষয়াসকলে এই বেলুন নমাই অনা নাছিল যাতে মাটিত মানুহ বা সম্পত্তি ক্ষতিগ্ৰস্ত নহয়। নেক্সট এক্স ৰিপৰ্টাৰ এক্স নিউজ।